এই ভিউটো হৈছে আমাৰ হোটেলৰ গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা। হেল্ল' এক্সপ্ল'ৰাৰ্ছ, আজি ছিকিমৰ 3 নম্বৰ দিন। তো আজি আমি যাই আছোঁ মংগান 65 কিলোমিটাৰ। তো তাৰে যিটো ডিচিগড় আছে তাতে গৈ কেনে যিটো পাৰ্মিটৰ কাৰণে, স্কুটিৰ পাৰ্মিটৰ কাৰণে সুধিব লাগিব, যদি দিয়ে চাওঁ। লাচেন আৰু লাচুং যদি ঘূৰিব পাওঁ তেতিয়াহ'লে ভাল লাগিলে। বাকী বঢ়িয়া আছে, গাড়ী কণ্ডিশ্যনো ঠিকে আছে, একো প্ৰব্লেম পোৱা নাই। জাষ্ট যিটো আপোনাৰ মফলাৰ গাৰ্ড আছে, মফলাৰ গাৰ্ডটো খোল খাই গৈছিল, তাৰপৰা বেলেগ একো প্ৰব্লেম পোৱা নাই। আজি গাড়ীখন আৰু হেভি হৈ গৈছে, কাৰণ গোটেই ৰুমটো চেক আউট কৰি কেনে আৰু বস্তুখিনি সোমাইছোঁ গাড়ীত, অলপ হেভি লাগি আছে। বেলেগ টেনশ্যন নাই। এতিয়া ৰাতিপুৱাৰ 10:16 হৈছে আৰু আজি ডেট হৈছে আপোনালোকৰ 9 মাৰ্চ 2021। ই 3 নম্বৰ দিনাও এখনো AS01 বা AS30, AS25, AS26 গাড়ী দেখা নাই, চাৰিচকীয়া হওক বা দুইচকীয়া হওক। দুখ কি বাতহে বহুত। অ'কে, অলপ লোকেশ্যনৰ গোলমাল হৈছিল, আমি বেলেগ চাইডে গুচি গৈছিলোঁ, এখন নাচাওঁতে গমেই নাপালোঁ। একো নাই, বেছি নহয়, 5-6 কিলোমিটাৰমান আগৈ গৈছিলোঁ, তেতিয়া আৰু 60 কিলোমিটাৰ দেখাই আছে। আৰ্মি কেম্পৰ মাজেদি যাই আছোঁ, মাজেদি মানে কি, ইয়াতে আপোনাৰ আমি আৰ্মি কেম্প আছে, হেডকোৱাৰ্টাৰ 129। সৌন্দৰ্য চাওক, প্ৰাকৃতিক দৃশ্য, পরিবেশ কাক বলে, পাহাড়, ভয়াম, গাড়ি মটর, গাছ গছানি, স্কুটি, এন্টর্ক, স্কালেট, এই সকলবোৰৰ সমৃদ্ধিকে কোৱা হয় পরিবেশ। আজি স্টার্ট হোগা হাম লোগো কা জার্নি, রিয়েল হাসল, মানে রাস্তা বেয়া ইয়ার পৰা। আপকা ইয়াত্রা মঙ্গলময় হোক, শুক্রিয়া। এনেকুৱা সিনেরি লাইফত বহুত কম দেখা পাওয়া যায়, আর যেতিয়া আপনাদের দেখা হব তো তার লুফ উঠাব। চক চান ব্রিজ, এই তো ব্রিজটার নাম হয়েছে সানম চান ব্রিজ, সানম চান। ডাইরেক্ট সিভিল এরিয়ার পর অনুবাদ জঙ্গল এরিয়া, চলেঙ্গে থোড়া সা চ্যালেঞ্জিং মি, আর ইউ চ্যালেঞ্জিং মি? সব ইয়ে হো তো অফিচিয়েলি আমি এতিয়া নর্থ সিকিমত এন্ট্রি করে দিছো, রাস্তাটো সরু কারণে বাড়ি বাড়ি গিয়ে আছে। হিস্টোরিক্যাল ভিলেজ, ওকে ভাই সাহেব, ইয়াহা পে কন রহতা হ্যায় অকেলে? সতাই ওরে তো, আরে হাম রুকনে ওয়ালো মে সে নাই হ্যায়, ঠিক হ্যায়, অলপ ভাল রাস্তা, অলপ বেয়া রাস্তা, অলপ ভাল রাস্তা, অলপ বেয়া রাস্তা, কপেল বনা রা ইয়া পে। কি সুকুন সাগে যাতে একদম পুরা, না হাল্লা না চিল্লা, এনেকা এনেকা রাস্তা, তারপর এনেকা এনেকা রাস্তা, মজা, বাপরে একটু সব
ঢুল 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 ঢুলকে ঘুরি আছে। রোড বটা বরখানে কে লাগিয়ে দিয়েছে। ও ভাই সাহেব কাহা ফ্যানসং, জায়গা তো নাম ফ্যানসং, PHENSONG সং সং সাকে। মাঝে মাঝে গুগল ফাইটে অলপ অলপ হেৰি কৰি উঠে, ভাবে সাকে আছো মই কোনফালি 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 কোনফালি। ভাই সাহেবে ওয়েস্ট বেঙ্গলকে, হ্যাঁ এটা অ্যাডভান্টেজ হল যে এদের বাইক আছে, এই নুকন হয়ে যে বাইকের স্পিড বেশি বা হেরি বেশি, যে পারমিট পাই যাব, যে আমি পারমিট পাও কি না পাও এইটু ডাঙর কথা। চাই লো চাই লওঁ। তো ইয়াতে লগৰজনীয়ে কৈ আছে যে যদি কোনোবা ছিংগুল ছিংগুল যায় ৱেষ্ট বেংগলৰে হওক বা ছিকিমৰে হওক, যদি তাতে যায় আছে তেতিয়াহ'লে আমি কথা পাতি কেনে আমি পিছফালে বহি কেনে আগে যাব পাৰোঁ, তো এটা আমি অপশ্যন ৰাখিব পাৰোঁ, তাৰ ভাবি চাব পাৰি। ইটছ গেটিং বোধহয় আমাৰ দৱে চাকা পূৰা স্কিট খাই আছে, কাৰণ মোৰ অফ ৰোডিঙৰ টায়াৰ নহয়, বাট উঠি আহিছোঁ, ন' প্ৰব্লেম ফেচ। এটা তুলিছে ট্ৰেকশ্যন, বাট আমি এতিয়া ৰখিব নোৱাৰিম কাৰণ পাৰ্মিট অলপ আছে। সিধা ऐसा नहीं है इतना जितना लगता है। तो बाबा ना की थी बताता से कौन भी थी। मंगान 32 किलोमीटर के चचा हमारे नजारे ले रहे हैं, বঢ়িয়া চাফা পানি, বাট এতিয়া মোৰ বিয়া লগা নাই। ষ্টেট বেংক অফ ছিকিম, এইফালে চাওক এনেকে আহিছো। একো হাল্লা নাই, একো চিল্লা নাই, আরও বেশি দূর নাই, আরও আপনার অল 25 কিলোমিটার মান আছে। রাস্তা তো এখানে তো ভাল না হয়, ভালো কিবা খাইলো টাইম হলো। খানে কমিলে কা কুছ कुछ खाने को मिलेगा? खाने के लिए क्या मिलेगा? राइस का होगा और कुछ होगा, मतलब मैगी, चिकन मिलेगा? चिकन मिलेगा?
चिकन मैगी या फिर नॉर्मल मैगी? ओके ठीक। थैंक यू। এতিয়া আপোনালোকৰ যদি আমি মেগী খাব সোমাইছোঁ তাই ভিউ বেলেগ নহয়। ফাৰ্ষ্ট খালোঁ কফি, তাৰপিছত খালোঁ অলপমান মেগী, কিন্তু মজা আছিল, খালি হৈ আছিল, তাতে যেতিয়া মেগী পৰিছে এটা আধা ঘণ্টাৰ ব্ৰেক লৈ উঠাৰ পিছত জাৰ্ণিটো আৰু একবাৰ ষ্টাৰ্ট কৰিছোঁ। পেটটো অলপমান শান্তি পালোঁ। এইখিনি জেগাখিনিৰ নাম হৈছে নামক। উঠাই লৈ যাম বাপেকে। দেখা ক্যা ৰিঅ চুৱাগে আগে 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 দেখা ক্যা ৰিঅ চুৱাগে হৈছে আপোনালোকৰ ডেঞ্জাৰ জেগা, ডেঞ্জাৰ জেগা। উঠি যাওঁ উঠি যাওঁ উঠি যাওঁ হণ্ডা নামে বাৰ হণ্ডা। টোটেল কিমান আছে? 16-15 চলো। তো এইখন জীপ কম্পাছন যে দেখা পাই আছে, এইখন হৈছে এজন ইউটিউবাৰ, কেৰেলাৰ হয়। তেখেত হৈছে বিলজো ট্ৰেভেল য়োগী। তেখেত কেৰেলাৰ পৰা ইয়াৰলৈকে আহিছে। তেখেতে ষ্টেট বাই ষ্টেট কভাৰ কৰি গৈছে। তেখেতৰ লগত মোৰ কথা হৈছিল, বাৰু এইটো অন ৰেকৰ্ড কেপচাৰ নহয়। বাই দ্য ৱে কিপ অন। কেৰেলা আছে অ, মই বৰফহে দেখা নাই তিতা নগৰা। বোলে দূৰৰ পৰা দেখিলেও বোলে কথা বেলেগ। অ' মাই গড, বৰফ ভাল লাগি গ'ল মোৰ। হে তৈয়াৰ হম বৰফ দেখনে কে লি, লেকিন বৰফ মিলে তো সহি ক্যা কৰো মই। ঘৰ চলা যাওঁ চাহাব, ইয়াতে অলপমান মাটি লাগে মোক, কিন্তু চাগে ইয়াতে অসমীয়া মানুহক মাটি কিনিব নিদিয়ে। ইনাৰ লাইন পাৰ্মিট লগোৱা আছে চাগে, আই ডোণ্ট ন' শ্বিলঙৰ দৰে চেম। জুম খেতি কৰিছে ইয়াতে। এইটো পাতটো কিমান দিন দেখা নাই ৰে, আগতে এইটো পাতটো এনেকুৱা হাতত লগাই কিনে এনেকুৱা দিলে চাপ বহি গৈছিল। ক'ত ৰাস্তা আপ আৰু বেয়া আৰু টাৰ্ণিং। আৰু 5 কিলোমিটাৰ এটা খাট। ইয়াতে বেছি এক্সিলেশ্যনো দিব নোৱাৰি, গাড়ী স্কিড খাই যায়। আমাৰ আগে আগে যিখন ৱেগেনাৰ গৈ আছে, তেখেতে আমাৰ যিটো পাৰ্মিটৰ ঝামেলা আছে সেইটো ঝামেলা আৰু অলপমান বঢ়াই দিয়ে। তো তেখেতে কি কয় একবাৰ শুনোৱাকচোন। ডিষ্ট্ৰিক্ট কোৰ্ট मैंने सुना है डिस्ट्रिक्ट कोर्ट में परमिशन दे सकता है। परमिशन तो ले सकता है, लेकिन ऊपर जाने के लिए परमिशन इसमें नहीं है। एक बार पूछ के देखे क्या? एक बार पूछ के देखते हैं। ठीक है, मतलब बहुत दूर से आए ना, अगर यहाँ से वापस चले गए तो अच्छा नहीं लगेगा। लेकिन यहाँ से तो मुझे लगता है बाइक स्कूटी है। हाँ स्कूटी है ना, इसलिए जाने नहीं देगा ना। बाइक ले सकता है क्या आगे से रेंटल? यहाँ से तो मुश्किल है बाइक। डिस्ट्रिक्ट कोर्ट कितना दूर है? वही जा रहे हैं हम भी। अच्छा ठीक है चलिए। सब हो गए वेस्ट बंगाल।
ডিস্ট্রিক্ট কোর্টলৈকে যিমান ৰাস্তা বেয়া, এই ৰাস্তা গোটেইখিনি পাৰ কৰাৰ কাৰণে আমাক লগা লক নো কুৱেশ্যন আস্ক পাৰ্মিট দিয়ে দিব লাগে। ইমান ওপৰত ৱেষ্ট বেংগলৰ এখন স্কুটি দেখিছোঁ, লাগি আছিল যে সিও পাছ পালে কি নাই বা। এতিয়া একবাৰ মোমেণ্টম হেৰাই গ'লে উঠাটো টান, কাৰণ স্কিড খাই যায়। এইটো এটা পেট্রোল পাম্প আছে, ৱেষ্ট বেংগল ৱেষ্ট বেংগল ৱেষ্ট বেংগল। অফিচিয়েলি মাংগাম পাই গেলো তামিলনাডু। এইখিনি ষ্ট্ৰিপখিনি দেখাত নালাগে কিমান ওখ হয়, বাট চলোৱাৰ সময়ত গম পাই যে কিমান আপ হয়। কেমেৰাই মানে জাষ্টিফাই নকৰে কিমান ওখ, পাম্প ফাটি যায়। আমাৰে বি ভাপ নিকলে। আমি অলপ পিছ পৰি যোৱাৰ কাৰণে ৱেগেনৰ দাদাজনে আমাৰ কাৰণে অলপ ৰৈ দিছিল ৰাস্তাটো দেখাবৰ কাৰণে। ভেৰি গুড মেন, ছিকিমৰ মানুহবিলাক হেল্পফুলটো বহুত হয়। লেফ্ট চিধা, कहाँ से आप लोग? कोलकाता से। मिल गया परमिट? हाँ। कहाँ पे जाना पड़ता है? ये वाला बिल्डिंग में जाइए। ये वाला? हाँ, सीधा जाके। ये ग्रीन वाला ना? हाँ हाँ, ग्रीन वाला। ये सीधा जाके यहाँ पर एक गली है। हाँ। उधर गली में जाके फिर लास्ट। अच्छा ठीक है। आप लोग आज कहाँ जा रहे हो? लाचेंग। लाचेंग वापिस स्टे करोगे? हाँ। सही है। होटल अभी प्रॉब्लम क्या है कि स्कूटी का परमिट देता है कि नहीं देता है, वो प्रॉब्लम चलता है। जाना तो लाचेंग है। स्कूटी है या बाइक? हाँ, सामने वाला बाइक है, पता नहीं देता है। जाइए ठीक है, आपका क्या जीत गया। चल भाई चल। ओके एवा भीतर पर जाओ। इमान जेरॉक्स करियो तार पीछे तो ছিকিম ট্যুরিজমের যখন ই পাস থাকে, মানে আপনি যে সিকিমত সুমাইছে সেই ই পাস এখন থাকে, সেইখান জেরক্স করব পাহরি গেল। আরও বাইরত যাই কেনে জেরক্সর দোকান বিচারি কেনে সিকিম ই ট্যুরিজম পাস উলাই আনিছো। ওকে, বহুত হাল্লা চিল্লার পিছত, মানে ভরির ধরি উঠার পিছত কিভাবে পারমিটটো পালো। তো এটা আজি তো যাব নোৱাৰিম, আজি চুংঠামত থাকে স্টে করি। তেলটো ভৰাই লওঁ, চুংঠামত ষ্টে কৰি উঠাৰ পিছত আমি লাচুং, লাচেং আৰু গুৰ্ডুমা লেক এই তিনিটা যোৱাৰ চেষ্টা কৰিম, যদি কালিতে যাব পাৰে। নহ'লে লাচেং লাচেং চাই কিনে ঘূৰি আহিব লাগিব। তো এইখিনিয়ে, তললৈকে যাওঁ। তো চাওক, আমি এতিয়া এণ্ট্ৰি কৰিবলৈ গৈ আছোঁ ঠেং টাৰ্নেল, প্ৰাইড অফ ছিকিম, নামটো ঠেং টাৰ্নেল। এইটো ইমাৰজেঞ্চি এক্সিট, ৰাইট চাইডে পাৰ হৈ আহিলো ইমাৰজেঞ্চি এক্সিটটো। তো চিন কি হ'ল যে আমি তাতে ৰখাৰ কথা আছিল, বা তাতে নৰখিলোঁ। নৰখি কেনে ডাইৰেক্ট আমি লাচেঙলৈকে গৈ আছোঁ। তাতে ফোন কৰিছোঁ, য'ত আমি লাষ্ট ডে আছিলোঁ তাৰে মানুহজনে দুটা ৰুম বুক কৰি দিছে লগৰটোৰ কাৰণে আৰু মোৰ কাৰণে। তো ইয়াৰপৰা লাচেং আৰু বেছি দূৰ নহয়, কাৰণ যদি কালি আহিলোঁ হয় কালি এইখিনি বাট ক্ৰছ কৰা আৰু হেৰি কৰাতকৈ আজিয়ে কৰি দিওঁ। তেল চেল টেংকি ফুল কৰি ল'লোঁ, টেংকি ফুল কৰি কিনে ইফালে শুনামতে ইফালে ইমান এটা হেৰি নাই, পেট্ৰলৰ নাই বুলি শুনিছোঁ। বাট এতিয়ালৈকে মোৰ এক্সট্ৰা তেল ঢালিব লগা হোৱা নাই টেংকিৰ পৰা, মানে কি কেনৰ পৰা। অলপ অলপ ড্ৰিজলিং হৈ আছে, পৰা বেছি নহয়। ইয়াৰপৰা 30 কিলোমিটাৰ লাচেন, পাৰ্মিট তিনিটা জাগাৰ ওলালোঁ, লাচেং লাচেন, তাৰপিছত লাচুং আৰু আপোনাৰ গুৰ্ডুমা লেক। আমাৰ স্কালেটে পাৰফৰ্মেঞ্চ ভাল দি আছে, জাষ্ট লাষ্ট মমেণ্টলৈকে পাৰফৰ্মেঞ্চ ভাল দিলে হ'ল আৰু।
আজিৰ ব্লগটো ইমানতে সামৰি মাৰিছোঁ, কাৰণ বেটেৰীও কমি যায় আছে আৰু এতিয়া দেখাব লগা একো নাই। আৰু এইকেইদিনটো চাগে আপোনালোকে বৰিঙে পালে, বাট কালি চাওক, কালি চাগে আপোনালোকে বৰফ দেখা পাব আৰু ময়ো দেখা পাম বৰফ। বৰফ আইচ ফাৰ্ষ্ট টাইম এভাৰ। তো এটা আশা, আশাটো হৈছে বরফ দেখা পোৱা। এই বরফ দেখা পোৱা আশাটো লৈ কেনে আজি ডেটটি কমপ্লিট হ'ল। চাওঁ কালি মই বরফ দেখা পাওঁ নে নাপাওঁ, এইখিনি জানিবৰ কাৰণে আপোনালোকে ডে ফোৰৰ কাৰণেতো ৰখিব লাগিব। তো মই গুৱাহাটী নেক্সট লৈ আপোনালোকক লগ পাম ডে ফোৰ লৈ কেনে। তেতিয়ালৈকে চিল ইয়াৰ।